আনৰ ভুলৰ পৰা শিকক কিয়নো আনে কৰা সকলোবোৰ ভুল আপুনি কৰিবলৈ আপোনাৰ হাতত সিমান সময় নাথাকে কাৰোবাক সন্মান হানি কৰিবলৈ বা অসন্মান কৰিবলৈ হ'লে শিক্ষাৰ দৰকাৰ নাই কিন্তু কাৰোবাক সন্মান দিবলৈ হ'লে শিক্ষাৰ দৰকাৰ নিস্বাৰ্থ ভালপোৱাও সেইজনৰ বাবে অভিনয় যিজন এৰি যোৱাৰ সিদ্ধান্ত লয় যি বেছি মিছা কথা কয় পিছফালৰ পৰা সেইজনেই আগতীয়াকৈ চুৰি মাৰে পৃথিৱীত মানুহ যিমানেই শক্তিশালী হ'লেও তেওঁ প্ৰিয় মানুহজনৰ কাষত সকলো সময় দুৰ্বল পুৰণা কাপোৰ আৰু সম্পৰ্কৰ মাজত এটাই মিল পুৰণা হ'লে অৱহেলা বাঢ়ে সকলোকে সুখী কৰা সম্ভৱ নহয় অন্তত নিজকে সুখী কৰাৰ চেষ্টা কৰক পৰিস্থিতি ভাল হওক বা বেয়া মুখত সকলো সময় হাঁহি ৰাখিব কাকো বহুত বেছি আপোন নকৰিব কাৰণ আপোন মানুহবোৰে ভালদৰে জানে কেতিয়া কাক আঘাত কৰিব লাগে কোনেও শক্তিশালী মনক পৰাজিত কৰিব নোৱাৰে আটাইতকৈ ডাঙৰ গুৰুমন্ত্ৰটো হ'ল কেতিয়াও আপোনাৰ গোপন কথা কাৰো সৈতে ভাগ বতৰা নকৰিব ই আপোনাক ধ্বংস কৰিব যদিও এটা সাপ বিষাক্ত নহয় তথাপি ই বিষাক্ত হোৱাৰ অভিনয় কৰে এজন মানুহ জন্মগতভাৱে মহান নহয় কামৰ দ্বাৰা মহান হয় নম্ৰতা হৈছে আত্মনিয়ন্ত্ৰণৰ মূল ঈশ্বৰে কাঠ বা শিল বা মাটিৰ মূৰ্তিত বাস নকৰে তেওঁৰ বাসস্থান আমাৰ অনুভৱ আমাৰ চিন্তাত আছে কেৱল এই অনুভৱৰ জৰিয়তেহে আমি ঈশ্বৰক এই মূৰ্তিবোৰত বিদ্যমান বুলি গণ্য কৰোঁ শিক্ষাই হৈছে সৰ্বশ্ৰেষ্ঠ বন্ধু এজন শিক্ষিত ব্যক্তিক সকলো ঠাইতে সন্মান কৰা হয় শিক্ষাই সৌন্দৰ্যক পৰাজিত কৰে এবাৰ আপুনি কিবা এটা কাম কৰাৰ আৰম্ভ কৰিলে বিফলতাৰ ভয় নকৰিব আৰু ইয়াক এৰি নিদিব আন্তৰিকতাৰে কাম কৰা লোকসকল আটাইতকৈ সুখী এজন ব্যক্তিয়ে অত্যাধিক সৎ হোৱা উচিত নহয় পোন গছবোৰ প্ৰথমে কাটি দিয়া হয় আৰু সৎ লোকসকলক প্ৰথমে মাৰপিট কৰা হয় যিকোনো সম্পৰ্কৰ পাছত হৈছে বিশ্বাস মানুহ বাচি থকাটোৱে অস্বাভাৱিক মৃত্যু তেনেই স্বাভাৱিক আজি হয়তো আপোনাৰ বেয়া সময় চলিব পাৰে কিন্তু সেয়া গোটেই জীৱন নাথাকে আৰু আজি আপুনি যাক চিনি পালে তেওঁ গোটেই জীৱন মনত থাকিব কাকো কেতিয়াও বহু বেছি আপোন নকৰিব বেছি আপোন হ'বলৈ যদি যায় তেন্তে দুখৰ বাহিৰে তেওঁৰ পৰা একোৱেই নাপাব ঈশ্বৰে সকলোকে সকলো নিদিয়ে হয় কাৰোবাক দি পৰীক্ষা লৈ চায় নহ'লে কাৰোবাক নিদিয়াকৈ ধৈৰ্যৰ পৰীক্ষা লয় এটা কথা কি জানে অতিৰিক্ত ভাল পোৱাই মানুহক এদিন অতিৰিক্ত কন্দোৱাই প্ৰিয় মানুহজনক এৰি হাজাৰ চেষ্টা কৰিলেও কেতিয়াও ভালে থকা নাযায় কেতিয়াও শান্তিত থকা নাযায় বন্ধুসকল মোৰ ভিডিঅ'টো ভাল লাগিলে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব নতুন এটা ভিডিঅ' লৈ আপোনালোকৰ ওচৰলৈ আহি আছোঁ তেতিয়ালৈকে আপোনালোকক ধন্যবাদ